হেল্ল' গাইজ, মই বৰষাই পুনৰবাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে আৰু বৰ্তমান মোৰো ভালেই। আজি মই আপোনালোকলৈ লৈ আহিছিলোঁ অন্য এটা ৰেচিপি ভিডিঅ'। গতিকে মই বনাইছিলোঁ পেৰা, মাত্ৰ তিনিটা বস্তুৱে। মই কেনেকৈনো পেৰা বনালোঁ সেইটোকে মই আপোনালোকলৈ আজি লৈ আহিছিলোঁ। গতিকে দেৰি নকৰি বলক মোৰ ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লগতে আজি বনোৱা ভিডিঅ'টো কেনেকুৱা হ'ল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বলক তেতিয়াহ'লে। এয়া মই লৈছোঁ পাউডাৰ গাখীৰ আৰু অলপ গুড়ি চেনি আৰু দুচামুচ ঘিউ আৰু এয়া গাখীৰ। মই ল'লোঁ গৰু গাখীৰ। এতিয়া ঘিউখিনি অকণমান কেৰাহীখন গৰম হওঁতেনে দি দিলোঁ, বেছি গৰম নকৰিব। আৰু তাৰ লগে লগে দিলোঁ মই গাখীৰখিনি। জাষ্ট গাখীৰখিনি অকণমান গৰম হ'বলৈ দিম, উতলিবলৈ একেবাৰে নিদিব। আৰু মন কৰিব গেছৰ ফ্লেমটো যাতে একেবাৰে ল' কৰি ৰাখে, নহ'লে জ্বলি যোৱাৰ সম্ভাৱনা থাকে আৰু ভাল নহয় পেৰাখিনি, কালাৰটো বেয়া হয়। এনেদৰে লৰাই থাকিব গেছৰ ফ্লেম ল' কৰি, তাৰপাছতে দিব পাউডাৰ গাখীৰখিনি। পাউডাৰখিনি গাখীৰখিনি দিয়াৰ পাছত এনেদৰে লৰাই থাকিব যাতে অকণো তলত লাগি নধৰে। হেতাখন পূৰা স্পীডেৰে ঘূৰাব আৰু গেছৰ ফ্লেম ল' কৰি ৰাখিব। গোট বান্ধি চাবলৈ নিদিব, গোটেই গোটখিনি ভাঙি দিব এনেদৰে, আৰু ছাইডৰ লগাখিনিও আঁতৰাই আনিব। হেতাখন ৰখাই নথ'ব, লৰাই থাকিব, নহ'লে আকৌ ৰখি যাব, মানে দেৰি যোৱাৰ সম্ভাৱনা থাকে যে সেইকাৰণে। তাৰপাছতে দিলোঁ মই চেনি গুড়াখিনি। চেনি গুড়াখিনি দিয়াৰ পাছতো ঠিক একেদৰে লৰাই আছোঁ হেতাখনেৰে, তেতিয়াও গেছৰ ফ্লেম মই ল' কৰি ৰাখিছোঁ। এনেদৰে লৰাই ল'লোঁ। এনেদৰে চাইডৰ লগাখিনিও হাতাখনেৰে ধুনীয়াকৈ আঁতৰাই আনিব আৰু দেখুৱাৰ দৰে একেৰাহে লৰাই থাকিব। জ্বলিবলৈ মানে বেয়া হ'ব যে সেইকাৰণে একেবাৰে লাগি ধৰিব নিদিব, দেখিছে? এনেদৰে চাইডৰখিনিও আঁতৰাই আনিব। এয়া লাহে লাহে শুকাই আবলৈ আৰম্ভ কৰিছে আৰু সেইকণ সময়তো হেতাখন পূৰা ঘূৰাই থাকিব, নহ'লে তলত লাগি ধৰিব, বহুত দিগদাৰ হয় লাগি ধৰিলে, আৰু কালাৰটো বেয়া হৈ গুচি যাব তেতিয়া। সেইকাৰণে ধুনীয়াকৈ লৰাই লৰাই এয়া চাওক মোৰ নমাবই হৈছে আৰু, কেনেকৈ মানে কেৰাহীখনৰ পৰা আঁতৰি আঁতৰি মানে গৈছে নিশ্চয় দেখা পাইছে। সেয়া চাওক এনেকুৱা ইয়া হোৱাৰ লগে লগে গেছটো অফ কৰি দিব আৰু তাৰ ওপৰতে অকণমান টাইম লৰাই থাকিব। বস্তুখিনি গৰমে গৰমে নুচুব, অকণমান যেতিয়া গৰম ভাৱটো আপুনি হাতেৰে সহ্য কৰিব পাৰিব তেতিয়াহে চুব। সেয়া মই গেছৰ ফ্লেম অফ কৰিলোঁ, তাৰপাছত এনেকুৱা এতিয়া মই এইখিনি নমাই ল'ম এখন প্লেটত। প্লেটত নমাই লৈ গৰম হৈ থকাৰ কাৰণে মই অকণমান হেতাখনেৰে এনেদৰে দিছোঁ যাতে ঠাণ্ডা হয়, আৰু অকণমান চেনি গুড়া লৈ তাত দি দিছোঁ আৰু এইখিনি ভালকৈ মই মিক্স কৰি লওঁ, মঠি লওঁ বস্তুখিনি ভালদৰে যাতে খুব ধুনীয়াকৈ ওপৰখিনি মিশ্ৰণটো স্মুথ হয়। তাৰ কাৰণে মই অকণমান মঠি লৈছোঁ। ইয়াতে দিছোঁ অকণমান মই ঘি যাতে পেৰাটো ভালদৰে জিলিকি উঠে, তাৰ কাৰণে এইখিনি ধুনীয়াকৈ মই মঠি ল'লোঁ। চাওক মন কৰক
কিমান ধুনীয়াকৈ বস্তুখিনি স্মল হৈছে। পুৰা মিহি হৈ গৈছে। হাতত অকণমান ঘি লগাই ল'লোঁ যাতে লাগি নধৰে, তাৰ কাৰণে এনেদৰে লৈ এইটো ষ্টাইল দিব পাৰে। বেলেগ এটা ষ্টাইলতো আপুনি বনাব পাৰে, যেনেকৈ ভাল পায় তেনেকৈ বনাব পাৰিব। আৰু ছেকেণ্ডটো মই তেনেকৈ কৰিলোঁ, ছেকেণ্ডটো এনেদৰে কৰিলোঁ। চাওক কিমান স্মুথ হৈছে। তাৰ থাৰ্ডটো মই সেইদৰে একেদৰেই বনালোঁ, একেই হৈছে। আৰু যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব নাপাওঁ।